উলিয়ালে চক কি অৱস্থা হৈ গ'ল গাড়ীখনৰ আজি ব্লগটো আৰম্ভ কৰিছোঁ এটা বেলেগ এখন ঠাই মই আছোঁ মানালীত আৰু মানালীত আহি পালোঁ লাষ্ট ব্লগটো আপোনালোকে গম পালেই যে ৰাতি আহি পালোঁ আহি পাই 10:30 মান হ'ল বিৰাট ঠাণ্ডা আৰু এতিয়া ইয়াৰ পৰা গৈ আছোঁ মই দিল্লীলৈ আৰু এইপিনে চাওক মোৰ বেক চাইডে ভিউ কি মজা ভিউ বঢ়িয়া ঠাণ্ডা প্ৰায় -2 ডিগ্ৰী আৰু কালি যেতিয়া ৰাতি আহি পাইছোঁহি -5 ডিগ্ৰী মান আছিলে তো ইয়াৰ পৰা এতিয়া ওলাওঁ সময় হৈ গৈছে আপোনাৰ প্ৰায় বাজিলে এতিয়া বাজিল কেইটা বাজিল 9টা বাজিলে তো এতিয়া ইয়াৰ পৰা ওলাওঁ ফটাফট ব্ৰেকফাষ্ট কৰি লওঁ গা ধুব নোৱাৰি এনেকুৱা ঠাণ্ডা মানে মস্ত ঠাণ্ডা আৰু কি ক'ম কেনেকুৱা পাইছে ব্লগবোৰ ক'ব আৰু ভাল লাগিছে আপোনালোকে ইমানখিনি ছাপোৰ্ট মৰম দিয়াৰ কাৰণে এনেকৈ দি গৈ থাকিব বুলি আশা কৰিলোঁ ইমান চাম আৰু বৰফ চাই আমোল লাগিছে এতিয়া এইপিনে ৰুমত ব্ৰেকফাষ্ট আহি গৈছে ব্ৰেকফাষ্টটো খাই ল'ম আৰু এইটো মোৰ ৰুমটো আছিলে কালি য'ত আছিলোঁ একদম পূৰা কজি এইপিনে নাস্তা আহিছে নাস্তাটো কৰি লওঁ তাৰপিছত কৰি লৈ নাস্তা চাস্তা কৰি ওলাওঁ আৰু আপোনালোকক লগ পাই আছোঁ এতিয়া ওলাওঁ এতিয়া মই আছিলোঁ এইটো হোমষ্টেত কালি ৰাতি আহি পাওঁতে এতিয়া বাইক কোল্ড ষ্টাৰ্ট দি দিছোঁ এয়া আংকল আছে আংকলে কালি ৰাতি বহুত হেল্প কৰিলে কম্বল চম্বল নিদিয়াহেঁতেনতো কালি মৰিয়া থাকিলেহেঁতেন যি ঠাণ্ডা লাগিছে তো আংকল থैंक यू मिलेंगे फिर कभी ठीक है और अच्छा लगा आपने कल बहुत ये किया नहीं तो बहुत दिक्कत हो जाती मुझे वही तो अभी निकल रहे दिल्ली के लिए আৰু ওলাব লাগে দিল্লীলৈ এতিয়া দেৰি হৈ গৈছে কিন্তু এইপিনে দেখিছে মোৰ বেক সাইডে গাড়ী মানে এই গোটে বৰফ পৰিছে পাহাৰটো আপোনালোক দেখুৱালৈ কৰি আহি গ'ল এতিয়া গোটে হাৰ্ড বৰফ আৰু গোটে পানীৰ আৰু বিৰাট স্লিপি ৰাস্তা একদম ৰাস্তা বেয়া এইপিনে দেখুৱাইছোঁ চব এই বা
এইবোৰ চব বৰফ আৰু এইপিনে ৰাস্তা চফা কৰি আছে। একো নাজানো, আজি গৈ পাওঁতে কিন্তু দেৰি হৈ যাব নিশ্চয় মোৰ মানে। এইটো এটা এক্সপিৰিয়েঞ্চ, ভাল এক্সপিৰিয়েঞ্চ। আৰু লাইফত কিছুমান মানে বহুত মুহূৰ্ত এনেকুৱা থাকে যে যেতিয়া আপুনি গাড়ী এখনো সোমাই ধৰিলে, সেইপিনে গাড়ী এখন আছে, মানুহ আছেই নেকি ভিতৰত নে কি জানো। মাই গড, সেইপিনে গাড়ী এখন আছে, শ্বিট, গাড়ী এখন আছে সৰু, এই ভগৱান। আৰু এই মানুহকেইজনে আছিলে গাড়ীখনৰ ভিতৰত, এই যিখন যে ভিতৰত হেৰি তাত দেখিছে গাড়ীখন, এই গাড়ীখনত এই মানুহকেইজনে আছিলে। সিহঁতি বাচিলে অলপৰ কাৰণে, ওলাই আহিলে। শিল হোৱালহেঁতেনটো পূৰা দবাই দিলেহেঁতেন। এইটো আচলতে বৰফ দেখি কাৰণে ইমান বেছি হেৰি নহ'লে। বৰফটো চব কিমান হাৰ্ড হয়, এইটো চব একদম শিলৰ নিচিনা টান, নাভাগে। এই গাড়ীখনৰ ওপৰত আচৰিত লাগে দেই। প্ৰকৃতিৰ আগত কোনো নোৱাৰে। প্ৰকৃতি যদি নিজৰ ৰূপত আহি যায়, আচল ৰূপত যদি আহি যায়, চব চুৰমাৰ কৰি দিব। আৰু সেইটোৱে অকণমান ছেকেণ্ডৰ কাৰণে চব ওপৰৰ পৰা গ্লেছিয়াৰ গলি আহি একদম তলত পৰিলেহি, আৰু এতিয়া গোটেই ৰাস্তা ব্লক। গ্লেছিয়াৰ আমি নিজৰ প্ৰকৃতিক ভালকৈ ৰাখিব লাগে, তেতিয়াহে ছেফ হৈ থাকিম আমি। এখন উলিয়ালে চব কি অৱস্থা হৈ গ'ল গাড়ীখনৰ। আৰু এই গাড়ীখন ওলোৱাৰ পিছত এতিয়া বাকী কামবোৰ কৰি আছে, এইপিনে চফা কৰা কামখিনি কৰি আছে। এয়া টাইম পাছ কৰিছোঁ UBVlogs, UBVlogs, UBVlogs. আৰু আহি পাই গ'লোহি বনাৰা পৰা আপোনাৰ মন্ডি ডিষ্ট্ৰিক্টত। ভোক লাগিছে। এইপিনে আছে ফৌজি ধাবা, এইখন ফৌজি ধাবা। ইয়াতে অকণমান কিবা কিবি খাই লওঁ বঢ়িয়াকৈ। কেলেকি ৰাতিপুৱা খালি দেখা পাইছিলে, ব্ৰেকফাষ্ট কৰিছিলোঁ, পৰঠা খাইছোঁ, বতাহ যথেষ্ট মাৰিছে। এইপিনে পাহাৰীয়া নদী এখন আছে, এইখনৰ কাৰণে বতাহটো বেছি আহিছে। খানাটো খাই লওঁ বঢ়িয়াকৈ। আৰু এইপিনে হোৱাইট বিউটিকো খুৱাই দিলোঁ, কিন্তু যথেষ্ট লেতেৰা হৈ গৈছে, ধুৱাবগৈ লাগিব। গৈ পেলাই দিল্লীতহে ধুৱামগৈ। এইপিনে গোটেই মাটি বোকা লাগি পূৰা হেৰি হৈ আছে। এতিয়া বঢ়িয়াকৈ খানাটো খাই লওঁ আগতে, তাৰপিছত লগ পাম আপোনালোকক আকৌ মটৰ ব্লগত। ছেকেণ্ড কথাটো হ'ল, আপোনালোকৰ এই ব্লগটো ইম্পৰ্টেণ্ট কথা এটা আছে, লাষ্টলৈকে চাব, এণ্ডলৈকে চাব। কি অহাৰ কাৰণে কৈছোঁ সেইটো লাষ্টত গম পাব। স্কিপ নকৰি পেলাই পূৰা ভিডিঅ'টো চাব। ভিডিঅ' পূৰা ডিটেইলছে বনি আছে। ইনষ্টাগ্ৰামতো ফ'ল' কৰি ল'ব, গোটেই আপডেটখিনি পাই থাকিব। আৰু লাষ্টত মই আপোনালোকক ক'ম কি কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। খানা আহি গ'ল, বঢ়িয়াকৈ খাই লওঁ। 3খন ৰুটি আছে, তন্দুৰী ৰুটি, ৰাইচ, ডাল, চব্জি, দৈ, পিঁয়াজ। এয়া খাই লওঁ বঢ়িয়াকৈ। 150 টকা বুলি কৈছে, এতিয়া নাজানো আৰু 150 টকাই হ'ব। তো বঢ়িয়াকৈ খানা পিনা হৈ গ'ল, আৰু এতিয়া লাহে ধীৰে গৈ থাকোঁ ওলাই। আজি এতিয়াও মোৰ 500 কিলোমিটাৰ আৰু হেৰি কৰিব মানে যাব লাগিব। তো 500 কিলোমিটাৰ মানে এপ্ৰক্স আৰু ধৰক 12 ঘণ্টা লাহে লাহে গৈ আছোঁতো। তো দিল্লী পাওঁতে মোৰ ৰাতি ধৰক 1-2 বাজি যাবগৈ। একদম দিল্লী গৈ থাকিম। মাজত অকণমান হয়তো ইভিনিং টাইমত ৰ'ম চাহ তাহ খাবলৈ। লাহে লাহে গৈ থাকোঁ। জয় মহাদেৱ, জয় বাবা ভোলেনাথ কি জয়। ব'লক গৈ থাকোঁ। দিল্লী টু মানালী হাইৱে বা দিল্লী টু লে হাইৱে বুলি কয় এইটো। তো এইটো হাইৱেতে আছোঁ এতিয়া। এণ্ড মই গেপ নোলোৱাকৈ কণ্টিনিউৱাছলি ৰাইড কৰি আছোঁ, আৰু ব্লগবোৰ তেনেকৈ দিবলৈ চেষ্টা কৰি আছোঁ 2 দিনৰ মূৰে। তো ৰেষ্ট এদিনো লোৱা নাই।
ৰেষ্ট মানে কণ্টিনিউ বৈষ্ণৱ দেৱীৰ পৰা অহাৰ পৰা আৰু জাষ্ট ৰাতিটো ৰ আকৌ ৰাতিপুৱা ওলাই দিওঁ ৰাতিটো ৰ আকৌ ৰাতিপুৱা ওলাই দিওঁ যেতিয়া লাডাখৰ পৰা ৰিটাৰ্ণ আহিছিলোঁ আমি গোটেই টিমটো আমাৰ নেক্সট লেভেল টিমটো এই ৰাস্তাতেদি গৈছিলোঁ আৰু তেতিয়া মানে যথেষ্ট বোকা এইবোৰ কাম এতিয়াও চলি আছে তেতিয়াও কাম চলি আছিলে যথেষ্ট বোকা এতিয়াও আছে কিন্তু অকণমান শুকালগৈ কিন্তু বোকাখিনি এতিয়া গৈ ধূলি হ'লগৈ শুকাই পেলাই তো ধূলি হ'লগৈ আৰু মানে কি যেতিয়া ৰখিছিলোঁ গোটেইকেইটা আমি বগা চকু চেলাৰীৰ পৰা লৈ একদম মুখে চুখে গোটেই বোকা জোতাটো আৰু ক'ব নালাগে একদম বগা হৈ গৈছিলে ক'লা জোতা বুটবোৰ আমাৰ ৰাইডিং বুটবোৰ কাপোৰ কানি চব বগা হৈ গৈছিলে তে ৰাইডটোত বহুত মিছ কৰিছোঁ আমাৰ গোটেই টিমটোক সকলোকে মানে টিমটোক মিছ কৰিছোঁ আৰু ভাবিছোঁ মানে একেলগত আহাহেঁতেন বেছি ভাল লাগিলেহেঁতেন কিন্তু চবৰে কাম থাকে বিকাশ সমীৰণ BJK আয়ু BJKটো আহিম বুলি কৈছিলে সি বাইকতে বোলে যাম বোলে কিন্তু তাৰো অকণমান মানে কি হয় অফিচ আছে তো মিডিয়া মানুহটো অকণমান দিগদাৰী হয় বাকীখিনিয়ে চবেই আহিম বুলি কৈছিলে তো আহাহেঁতেন ভাল লাগিলেহেঁতেন একেলগতে ৰাইড কৰি এটা এক্সট্ৰিম লেভেলৰ ৰাইড হ'লহেঁতেন যিটো মই কৰি আহিছোঁ এক্সট্ৰিম ৱৰ্ল্ড ডেঞ্জাৰাছ ৰোড চ' এনিৱেজ নেক্সট লেভেল টিম জয় হৈ থাকিবই আৰু উইথ দিলছে এণ্ড টিমৰ যিটো বণ্ডিং আমাৰ সদায় আছে সদায় থাকিবই এণ্ড মিছ কৰিছোঁ য়েছ বিকাশ সমীৰণ আয়ু গোটেইখিনি আহালহেঁতেন ভাল লাগিলেহেঁতেন আমি ধুনীয়াকৈ ৰাইড কৰিব পাৰিলোহেঁতেন কিন্তু বাৰু বেটাৰ লাক নেক্সট টাইম আমি আকৌ ডাঙৰ ৰাইড কৰিম ভালেমান দূৰ পালোহি আৰু আহি প্ৰায় 6টা বাজিলে আৰু ভাবিছোঁ অকণমান চাহ একাপ খাই লওঁ চাহ আৰু বিস্কুট লৈছোঁ চাহ বিস্কুট খাই তাৰপিছত গৈ আছোঁ আগলৈ সময় লাগিব আজি পাওঁতে প্ৰায় 10টা 11টা 12টা 1টা 2টা বাজি যাবগৈ গৈ থাকিম লাহে লাহে একো টেনশ্যন নাই চাহ পানী খোৱা হৈ গ'ল এতিয়া ওলাওঁ আৰু 7টা বাজিলে আন্ধাৰ হ'ব হৈছে লাহে লাহে গৈ থাকোঁ কালি লেণ্ডশ্লাইড হৈ গ'ল সেইকাৰণে প্ৰায় 2 ঘণ্টামান ৰ'ব লগা হ'ল চ' সেইকাৰণে ভাবিলোঁ অকণমান মানে আহি থাকোঁতে ৰাতি হ'ল ৰাতি ড্ৰাইভ নকৰোঁ আৰু আজি চিধা এতিয়া যাম দিল্লীলৈ এতিয়া চণ্ডীগড় হৈ দিল্লীলৈ যামগৈ তো আজি ব্লগটো চেছ হৈ যাবগৈ ফাইনেল ব্লগ আৰু আপোনালোকে চাই থাকক আৰু দিছোঁ বাহিৰৰ পিনে চ' এইপিনে পৰা যেতিয়া আহিব ৰুমৰ পৰা এখন জালি এখন লগাই থোৱা আছে এই জালিখন খুলিয়ে এইপিনে চাওক এয়া চাওক আৰু ৰাতিপুৱা মূৰা চৰাই ইয়াত মাত দি আছে একদম ৰাতিপুৱাৰ পৰা একদম কেও কগে এয়া মূৰা চৰাই মাতি আছে সেইকাৰণে এতিয়া ইয়াৰ পৰা ওলাওঁ গোটেই ৰাতি ইয়াত গাড়ী চলি আছে হাইৱে কাষতে আছিলে এইখন হোটেল মানে ৰুম ছাৰ্ভিচ আছে ইয়াতে আৰু থাকিব পাৰে খাব পাৰে এতিয়া চাহ এখন খাই লওঁ আৰু মেগী খাওঁ আৰু খাই পেলাই ওলাই দিওঁ বেগ পূৰা ইনষ্টল হৈ গ'ল আৰু এয়া আহি গ'ল গৰম মেগী খাই লওঁ বঢ়িয়াকৈ একদম পূৰা ধোঁৱা ওলাই আছে চব তো এইপিনে আহি গ'ল আমাৰ চাহ আৰু যথেষ্ট গৰম এইপিনে তেল ভৰাবলৈ পেট্ৰল পাম্পত ৰৈছিলোঁ আৰু এইঠাতে মধুৰিআমৰ গছ এজোপা দেখিলোঁ একদম মস্ত মধুৰি এইবোৰ তলত পকি চকৰি আছে চব তাকে খাওঁ বোলো মিঠাও আছে কিন্তু কোনোৱে নাখায় ইয়াত এনেই গছত লাগি আছে এইবোৰ এই গছত চব ওপৰত লাগি আছে মধুৰি সেইপিনে চিকু গছ আছে কিন্তু চিকুখিনি খাব নোৱাৰি এইটো অলপ মানে পাৰি পেলাই শুকুৱাই থ'ব লাগিব তাৰপিছতহে খাব পাৰি চিকুটো এইবোৰ চব
এতিয়া খালে মানে এইবোৰ সেই বগা বগা সেই গাখীৰ এইবোৰ যে এনেকুৱা ওলায় এইবোৰ এনেকৈ পৰি পেলাই শুকাব লাগিব তাৰপিছতহে খাব পাৰি আৰু আম্বালা পিছত দিল্লী চ' ফাইনেলি আহি পাই গ'লোঁ ৰাইড কমপ্লিট কৰি আৰু ভালকৈ হৈ গ'ল আপোনালোকৰ আশীৰ্বাদত আৰু কোনো একো বাধা বিঘিনি নোহোৱাকৈ ৰাইডটো পূৰা কমপ্লিট কৰি আহিলোঁ আৰু আপোনালোকক যেনেকৈ কৈছিলোঁ যে লাষ্টলৈকে চাব দুটামান কথা আছে আপোনালোকৰ লগত শ্বেয়াৰ কৰিব লগা তো য়েছ ফাৰ্ষ্ট কথাটো হ'ল যে যেতিয়া আপোনালোকে ৰাইড কৰিব ছেফটি গিয়াৰ্ছ লগাই পেলাই কৰিব কিয়নো মই এই ৰাইডটোতে গম পালোঁ মই এটলিষ্ট চব মই বহুতবাৰ ৰাইড কৰিছোঁ যদি মই নিজকে নকওঁ যে মই বহুত ভাল ৰাইডাৰ হয় মই 2বাৰমান 3বাৰমান পৰিছোঁ আপোনালোকে হয়তো ক্লিপত দেখা পাইছে কিন্তু মোৰ হাতত গ্ল'ভছ আছিলে হেলমেট আছিলে জেকেট আছে পূৰা ৰাইডিং বুট আছে চ' তেনেকুৱা মই একো দুপো পোৱা নাই বা তেনেকুৱা অসুবিধাও হোৱা নাই তো সেইকাৰণে এইটো এটা ইম্পৰ্টেণ্ট কথা যে যেতিয়া আপোনালোকে ৰাইড কৰিলে প্ৰপাৰ গিয়াৰ পিন্ধি এণ্ড ছেকেণ্ড থিংটো হ'ল আপোনাৰ এটা ফানিয়েষ্ট ৰেকৰ্ড হৈ আছে য়েছ ছেকেণ্ড থিংটো হ'ল এটা ফানিয়েষ্ট থিং এটা হৈ আছিলে যে মোৰ যিখন বাইক লৈ গৈছিলোঁ মাহিন্দ্ৰা ম'জ' 300খন লৈ গৈছিলোঁ আৰু কি হ'ল মানে বাইকখনৰ বেক ছাইডৰ যিটো ব্ৰেক ৰিয়াৰ ব্ৰেকটো নাই আৰু অকল ফ্ৰণ্ট ব্ৰেকটোহে কাম কৰি আছিলে চ' মই গোটেই ৰাইডটো ফ্ৰণ্ট ব্ৰেকটোৱে দি চলাই কৰিলোঁ তো তেনেকুৱা আপোনালোকে কোনো নকৰে যেন ভৱিষ্যতে আৰু ময়ো নকৰোঁ সেইটো কথা দিছোঁ কিন্তু অপশ্যন নাছিলে মোৰ ওচৰত সেইকাৰণে মই কৰিব লগা হ'ল য়েছ বহুতো বাধা বিঘিনি মাজত নেওচি ৰাইডটো কমপ্লিট কৰি আহিলোঁ লাষ্ট এপিছ'ড আছিলে আৰু ইয়াৰ পিছৰ এপিছ'ড আপোনালোকে আৰু এটা পাব ট্ৰিপ গৈ আছোঁ মই জাষ্ট আহি পাইছোঁ আকৌ এটা ট্ৰিপলৈ গৈ আছোঁ ইণ্ডিয়াৰ বাহিৰত গৈ আছোঁ ক'ত গৈ আছোঁ সেইটো আপোনালোকে নেক্সট ব্লগৰ কাৰণে অপেক্ষা কৰিব লাগিব ইনষ্টাগ্ৰামত ফ'ল' কৰি ল'ব আপডেট পাই থাকিব চ' আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি পেলাই জনাব ৰাইডটো আৰু যদি কিবা থাকে কমেণ্ট কৰিব নিশ্চয় আপোনালোকৰ উত্তৰ দিবলৈ চেষ্টা কৰিম চ' লগ পাম নতুন এটা ভিডিঅ' নতুন এটা কণ্টেণ্ট লৈ আজি লাগিছোঁ জয় অসম আৰু দিল চে লাভ ইউ